এখন জংঘলত এটা গুধিয়ক ভেৰিয়া আছিল কিন্তু সি এলেহুৱা আছিল কষ্ট নকৰাকৈ কেনেকৈ খাব পাৰি সি তাৰে চিন্তা কৰিব ধৰিলে আৰু একেখন জংঘলতে আছিল এটা গাধ সি আনক সহায় কৰি বৰ ভাল পাইছিল আৰু গাধটো বহুত জ্ঞানী আছিল এদিন ভেৰীয়াটোৱে এজোপা গছৰ তলত বহি চিন্তা কৰি আছিল এনেতে ভেৰীয়াৰ ওচৰলৈ এটা ভালুক আহিল কি হৈছে ভাই কি চিন্তা কৰি আছা বাবা হোৱাৰ প্ৰয়াস কৰি আছ নেকি ইয়াৰ পৰা মনে মনে গুচি যা এতিয়া মই কিবা চিন্তা কৰি আছো আৰে বাহ ভালুকেতো সঁচাকৈ মোৰ সমস্যা দূৰ কৰি পেলালে কালিৰ পৰা মই জংঘলত বাবা হৈ ঘূৰিম পিছদিনা মই এতিয়া শান্তিপ্ৰিয় জীৱ হৈছো এই সংসাৰৰ মহমায়া মই ত্যাগ কৰিছো আগতে মই অবুজ আছিলো ভক্ষণ কৰিছিলো এতিয়া মই দিব্যজ্ঞানেৰীয়াৰ কথাত ভুল গৈ জংঘলৰ সকলো জন্তুক খবৰ দিছিল আৰু

মোৰ পোৱালিটো পেটৰ বিষত জট ফটাই আছে কিবা এটা কৰক বাবা তুমি চিন্তা নকৰিবা হহা আশীৰ্বাদ দিছোঁ যোৱা গৈ চাই আহা ঠিক হৈছে নে নাই সহাই পোৱালীটোক চাই আহি ক'লে বাবাজীৰ জয় হওঁক সি সম্পূৰ্ণ সুস্থ হৈ গৈছে এনেকৈ সকলো জংঘলৰ জন্তু ফেৰীয়া চালাকিত ফাঁচি গৈছিল সকলো জন্তুৱে ফেৰীয়াৰ সেৱা কৰাত লাগিল বিভিন্ন ধৰণৰ খাদ্যৰে দৈনিক ফেৰীয়া বাবাক ভোজন কৰাবলৈ ধৰিলে কিন্তু এদিন দৈনিক পেট ভরা খাই আছো ঠিকই কিন্তু মই তো এটা মাংখ বুঝি প্রাণী এই ফলমূল আর কিমান খাম আমনি লাগি গইছে ইফালে গাদয় ভাবিব ধরিলে ইয়া সমতকার নে অন্ধ বিশ্বাস একো ধরিবই পড়া নাই এটা মাংস বুঝি জন্তু বাবা হাজি ফলমূল খাই জীবন কটাই আছে উপদেশ দিয়েছে। আছে নিশ্চয় দালমে কুস কালায় দুই দিন পিছত ভালুক জোয়া জংঘলৰ সকলো জন্তুক খবৰ দিয়া সকলোৰে লগত মোৰ জৰুৰী কথা আছে ধ্যান দি শুনা মই যেতিয়া ধেনত বহি আছিলো তেতিয়া দেখিলো যে এটা অদৃশ্য শক্তি ৰাক্ষস এই জংঘলত আক্ৰমণ কৰিছে আৰু জন্তুবোৰ এটা এটাকৈ দৈনিক নোহোৱা হৈছে সেয়ে তোমালোক সতৰ্ক থাকিবা এতিয়া যোৱা সকলো জন্তু সতৰ্ক হল ঠিকে কিন্তু ফেৰিয়া বাবাই কোয়ার দৰে দৈনিক এটা এটা জন্তু নোহোৱা হৈ থাকে গাধাই ভাবিব ধৰিলে। ফেরিয়া বাবাই কোয়ার পিছৰ পৰাই এইবোৰ হব ধৰিছে। সঁচাকৈ সি এইবোৰ ধ্যানত দেখিছিল নে তাৰে চক্রান্ত এইবোৰ আজি ৰাতি মনে মনে পোহৰা দিব লাগিব ৰাতিৰ আন্ধাৰে আগুৰি ধৰিলে গাধৈ এজোপা গছৰ তলত লুকাই ফেৰিয়াৰ ওপৰত চকু ৰাখি আছে এনেকৈ কোনোবা অহাৰ শব্দ শুনিলে গাধই দেখিলে ফেরিয়া আহি আছে আচ্ছা দিনত ভগবান ৰাতি শয়তান আৰে শহা তুমি ইমান ৰাতি ইয়াত কি কৰি আছা তুমি নাজানা নেকি এই জংঘলত এটা অদৃশ্য ৰাক্ষ ওলাইছে বুলি বাবাজী মই এন্ধাৰত ৰাস্তা হেৰাই গৈছোঁ মোক সহায় কৰক বাবাজী ঠিক আছে মোৰ লগত আহা মই তোমাক ৰাস্তা দেখাই দিম এইবুলি ভেৰিয়াই শহাত জংঘললৈ লৈ গৈ চিকাৰ কৰি খালে আৰু গাধুৱাই সকলো ঘটনা প্ৰত্যক্ষ কৰিলে বাবাজি মোৰ পতি ৰাতিৰ পৰা ঘৰলৈ অহা নাই আপুনি ধ্যান কৰি চাই দিয়ক তেওঁক ক'ত আছে মোৰ বহুত চিন্তা হৈছে ইয়াতে ধ্যান কৰাৰ কি দৰকাৰ আছে মই কৈছোঁ শুনা এই ভেৰিয়াই যে বাবা সাজি আছে ইয়ে অদৃশ্য ৰাক্ষস ইয়ে আন হত্যা কৰি ভোজন কৰে আৰু সকলোকে মিছা কথা কৈ বিপথে পৰিচালিত কৰি আছে তোমাৰ মূৰৰ বিকৃতি ঘটা নাইতো কি কৈ আছে মই যি কৈছোঁ সঁচা কৈছো। সহাৰ স্বীকাৰ কৰাৰ মই নিজ চকুৰে দেখিছোঁ

সকলোৱে আনন্দমতে ভোজন কৰিলে কিন্তু ভেৰীয়া বাবাই বহুত জলা অনুভৱ কৰিলে আৰু মুখেৰে তৎক্ষণাত তাৰ কিবাকিবি ওলাই গ'ল গাধৈ জানি বুজি তাৰ খাদ্যত জলকীয়াৰ গুৰি মিহলাইছিল বাকী জন্তুৱে একো বুজি পোৱা নাছিল যদিও বনৰ ৰজা সিংহৰ কিন্তু অলপ সন্দেহ হৈছিল সকলোৱে শুৱা লোৱা কৰি গুচি গ'ল কিছু সময় পিছত বনৰ ৰজা সিংহ গাধৰ ওচৰলৈ আহিল আৰু দুয়োৰে মাজত কিবা কথা হ'ল পিছদিনা গাদৰ নিজকে বহুত বুধিয়ক বুলি ভাবি আছে মোৰ একো কথা তার বিশ্বাস নহয় তাক মই ৰাস্তাৰ পৰা আতৰাব লাগিব নহলে কি মোৰ গেম ওভার কৰি দিব কোনোবা দিনা এদিন গাদৰ আৰু হৰিন কথা পাতি থাকতে ফেরিয়া বাবাই মনে মনে শুনিছিল কি হৈছে হৰিন কিবা চিন্তা থকা যেন লাগিছে আরে গাদৰ ভাই মোৰ এলেকাত থকা সকলো ঘাঁবন হুকাই গৈছে মই এতিয়া কি খাই জীয়াই থাকিম এইটোহে কথা পাহাৰৰ সিটোপাৰে বহুতীয়া ঘাঁহ বন গছে তাত কোনো জন্তু নাযায় তোমাক ফেৰীয়াই ভাবিব ধৰিলে যদি হৰিণ পাহাৰৰ সিটোপাৰে যায় মই মনে মনে গৈ হৰিণক হত্যা কৰি আৰামত ভোজন কৰিম আৰু সকলো দুখ গাধৰ গাত দিম আৰু গাধক এই জংঘলৰ পৰা উলিয়াই দিম সাপো মৰিব লাঠিও নাভাঙিব হৰিণ তালৈ গৈ ঘাঁহ বন দেখি আনন্দিত হ'ল আৰু সোৱাদমগ্ন হ'ল ইফালে ভেৰিয়াও হৰিণৰ পিছে পিছে গৈ হৰিণক আক্ৰমণ কৰিবলৈ ওপৰত জপিয়াই গৈছে এনেতে সিংহ গাধ আৰু লগত অন্য জন্তু কেইটামান তাত উপস্থিত মহাৰাজ আপুনি ইয়াত কেনেকৈ মই আচলতে হৰিণক সুৰক্ষা দিবলৈ ইয়াত আহিছো আচ্ছা সুৰক্ষা দিবলৈ নে ভক্ষণ কৰিবলৈ

তদহে ভাল সঠিক বুদ্ধি লগাই নিমন্ত্রণ দি মকিয়ার গোমান দিছিল আর গাদর আর মই এই বুদ্ধি কৰি তোমার ভণ্ডামি ধরাতে লাগু নহলে তুমি জঙ্গল ধ্বংস কৰি ফেলা লাগো এতিয়া এই জঙ্গলের পৰা ওলাই যোৱা ইয়াত তোমার কোনো স্থান নাই এই বুলি বাবা বেৰী আক জঙ্গলৰ পৰা উলিয়াই দি বাকি জন্তুবোৰে সুখৰে জীৱন কথা বলে ধৰিলে ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব ভাল লাগিলে লাইক এটা কৰিব আৰু এনেধৰণৰ ভিডিঅ' চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকনটো অল কৰি ৰাখিব ধন্যবাদ